হাওবৈসার পৰা গুৱাহাটি পালেহি জালনোটৰ ঘাটি নকল সোণৰ খনি জুনমনি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ পাছত লক্ষীমপুৰৰ নাওবৈসা আৰু গঙালবৰাৰ নকল সোণ আৰু জালনোটৰ ঘাটিত হেন চকু পৰিছে আৰক্ষীয়ে লক্ষীমপুৰৰ আৰক্ষী অধীক্ষক হিচাপে আনন্দ মিশ্ৰই যোগদান কৰাৰ পাছতে আত্মসমৰ্পণ কৰিছে নকল সোণ আৰু জালনোটৰ বেহা চলোৱা জাক জাক অপৰাধীয়ে পাছে তাৰ মাজতো চতুৰ অপৰাধীয়ে ঘাটি পাতিছে গুৱাহাটীৰ ভাড়াঘৰত মেচিন বহুৱাই প্ৰস্তুত কৰিছে লাখে লাখে নকল টকা একেটা ঘৰতেই গঢ়ি তুলিছে নকল সোণৰো ঘাটি এই খবৰ পোৱা মাত্ৰকে সোমবাৰে নিশা দক্ষিণ গাঁৱৰ 20 নম্বৰ ঘৰত অভিযান চলালে ভগদত্তপুৰ আৰক্ষী অভিযানত হাতে লোতে ৰচিদুল হক আৰু ফাৰুক আহমেদক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিলে 1,03,000 টকাৰ 500 টকীয়া জালনোট আৰু জালনোট প্ৰস্তুত কৰা মেচিনৰ লগতে নকল সোণৰ নাও শিখৰ মূৰ্তি চাৰিপাত খাৰু আৰু এটুকুৰা সোণ ফাৰুক আহমেদ আৰু ৰচিদুল হক নামৰ দুজন আমাৰ লক্ষীমপুৰৰ আপোনাৰ বিহপুৰীয়াৰ লোক দুজনক আমি কৰায়ত্ব কৰিছোঁ লগতে তেওঁলোকৰ পৰা আমি কিছু বস্তু উদ্ধাৰ কৰিছোঁ তাৰ ভিতৰত আপোনাৰ 1,03,500 টকা আমি ফেক কাৰেঞ্চি আমি পাইছোঁ আৰু লগতে আপোনাৰ এখন সোণৰ নাও এটা যীশুৰ মূৰ্তি আৰু আপোনাৰ এপিচ গোল্ডৰ গোল্ডৰ টুকুৰা আমাৰ ফেক এইখিনি আৰু লগতে 4টা খাৰু আৰু আপোনাৰ পইচা বনোৱা যিটো আমাৰ মেচিন ইউজ কৰে তেওঁলোকে আমি সেইটো আমি জব্দ কৰিছোঁ তেওঁলোকৰ পৰা জালত পৰাৰ পাছতে ৰচিদুল হক আৰু ফাৰুক আহমেদে আৰক্ষীক দেখুৱাই দিলে বগা কাগজত 500 টকীয়া জালনোট প্ৰস্তুত কৰা পদ্ধতি আনকি নাওবৈসা আৰু গঙালমৰাত বিপদৰ উমান পাই 4 মাহ পূৰ্বে জালনোট আৰু নকল সোণৰ কাৰখানা গুৱাহাটীলৈ তুলি অনাৰ কথাও ক'লে ধৃত দুই অপৰাধীয়ে ক'ৰ পৰা আনিছিলে বস্তুখিনি ক'ত লৈ যোৱা কথা আছিলে ইয়াতে আনিছিলোঁ বেলেগত লৈ যাবলৈ কথা নাই ছাপ্লাই ক'ত দিয়া আছিলে দিয়া নাই ইয়াতে মানে মানুহ আহে কিমান দিনৰ পৰা চলি আছে কেৱল ৰচিদুল আৰু ফাৰুকেই নহয় বিগত 3 দিনত কেৱল গুৱাহাটীতে আৰক্ষীৰ জালত পৰিছে লক্ষীমপুৰৰ 6টা জালনোট আৰু নকল সোণৰ বেহাৰে জড়িত অপৰাধী লক্ষীমপুৰৰ সেই 6টা অপৰাধীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 15 লাখৰ জালনোটৰ লগতে দমে দমে নকল সোণ লক্ষীমপুৰৰ পৰা চলা এই ভয়ংকৰ বেহাৰ উঠিব নোৱাৰিলে গুৱাহাটীৰ বজাৰত অচিৰেই উভয়নদী হৈ পৰিব নকল সোণ আৰু জালনোট বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট